नमस्कार प्रियबंधुসকল, আমাৰ চেনেল বিজ্ঞানলৈ সকলোকে পুনৰ স্বাগতম জনালো। বন্ধুসকল, আজি মই আছো শোণিতপুর জিলাৰ বজাৰগাঁৱত আছো। এইটো শোণিতপুর জিলাৰ বজাৰগাঁৱত আছো। মোৰ পিছফালে দেখা পাইছে আপোনালোকে এখন আছে এখন কৃষি সামগ্ৰী থকা এখন দোকান। যিহেতু কৃষি জড়িত বহুতখিনি বস্তু ইয়াত আছে। এই সৰু সৰু মিনি পাৱাৰ টিলাৰ এইখন দেখা পাইছে আপোনালোকে। আৰু এইটো চাইডতো আছে পাৱাৰ টিলাৰ, সৰু মিনি উইডাৰ বুলি কয়। এই দুখন হৈছে উইডাৰ, সেয়া দেখা পাইছে আপোনালোকে। আজি মোৰ পিছফালে আছে আপোনাৰ এখন দোকানত কৃষি জড়িত কিছুমান শাক পাচলি ইয়াত ৰখা হৈছে। আৰু এইটো মেচিন দেখা পাইছে আপোনালোকে। প্ৰথমে মই দেখুৱাই দিব বিচাৰিছোঁ, এইখন হৈছে গ্ৰাছ কাটাৰ। ইয়াৰ উপৰিও আমাৰ সঁজুলি কিছুমান আছে। ইয়াৰ মেচিনসমূহ এনেকৈ সজাই ৰাখিছে দোকানখনত। আমাৰ মানে দাদা আছে, দাদাই সকলোখিনি তথ্য দিব। প্ৰথমে আপোনাক কম্বাইন হয়, মানে এইটো আপোনাৰ আলু উলিয়াব পাৰে আৰু লগতে আটা চাটা কিবা পিঠা গুড়ি উলিয়াব মানে পিচিব পাৰে। আটা ঘেঁহু ধান সকলোখিনি কাম পিচিব পাৰে। এইটোত কি হয়? এইটো ধান দিয়া হয় আৰু এইটোত আপুনি যিকোনো বস্তু পিচিব পাৰিব, যেনেকৈ আটা ঘেঁহু যেনেকুৱা ধৰণৰ মানে পিঠা গুড়ি লৈও আপুনি পিচিব পাৰে। পিঠা গুড়িও ইয়াত পিচিব লাগিব। ছিংগল ৰাইচ মিল বুলি কয়। এতিয়া কিছুমান ধৰক বিচাৰে ছিংগল ৰাইচ মিল, সেইটো খালি অকল খালি ধান বনাই বনাব পাৰিব অকল ধানৰ কাৰণে। হয় অকল ধানৰ কাৰণে। আৰু এইটো এম আৰ পি প্ৰাইচ আছে 42,000 টকা লেছ হৈ যাব। লেছ হ'ব। হয়, ইয়াক কিমান সময় লাগে? ধৰক 10 কেজি ধান বনাওঁতে কিমান সময় পৰে? আৰামত হৈ যায় এইটো মানে আপোনাৰ। এনেই 10 কেজি ধান বনোৱাৰ কিমান সময় লাগিব? 10 কেজি ধান আপুনি ঘণ্টা সময় আৰামত ওলাই যাব। আৰামত ওলাই যাব, কাৰণ ইয়াত তুঁহগুৰিটো বা ধানত মিক্স হৈ নাহে। তুঁহগুৰিটো আপোনাৰ ওলাব, তুঁহগুৰিটো ওলাব হ'লে নহ'লে পিছফালৰ পৰা ওলাব। কাৰণ এফালৰ পৰা যদি চাউল চাউলটো ওলায় তেন্তে আনফালৰ পৰা তুঁহগুৰিটো ওলায়। তুঁহগুৰিটো ঠিক আছে। আৰু এইটো আপোনাৰ হালধি পিচা বুলি কওঁ। এইটো হালধি পিচা মেচিন, এইটো কাৰেণ্টৰে হয়? সব আপোনাৰ কাৰেণ্টৰ হয়। হালধি বুলি নহয়, একচুৱেলি হালধি মছলা আপোনাৰ পিঠা গুড়ি লৈকেও মানে পিচিব পাৰিব। ইয়াৰ মূল্য কিমান? এইটো আপোনাৰ মূল্যটো হৈ গ'ল 24,000 টকা লেছ হৈ যাব। 24,000 বুলি কৈছে। আৰু এইটো হৈছে এইটো আপোনাৰ গুম ধান। এইফালৰ পৰা ওলাব, পিছ চাইডৰ পৰা ডিলাটো ওলাই যাব।
এটাটাকৈ দিব লাগিব হয় এটাটাকৈ দিব লাগিব এটা এটা আমাৰ উলুৱা কোন কি সেকেন্ড লাগে সেকেন্ড লে মানে ধৰক আপুনি 1 মিনিট 1 মিনিট লাগে এটা উলাও তো 1 মিনিট ধৰক আৰু আছে আৰু এখন গ্ৰাছ কাটা হয় না হয় এটো আপোনাৰ গ্ৰাছ কাটা হয় এটা আছে গ্ৰাছ কাটা ব্লেড সিস্টেমৰ আৰু এটা আছে এফালে আছে আপোনালোক অ এটো অকমান দেখা দিছে এটো ব্লেড হয় হয় ব্লেডৰ হয় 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 এৰ কিমান এখনত দাম কিমান হয় এটো আপোনাৰ 22000 হয় এটো ডিজেলত নে পেট্ৰলত চলে পেট্ৰল পেট্ৰলত চলে কিমান লিটাৰ তেল লাগে এটো আপোনাৰ তেল আপোনাৰ 2 লিটাৰ 1 লিটাৰ3 লিটাৰ মান ধৰিব এটো আপোনাৰ আৰু বহুত স্পীড উলাই পানী এখন ঘৰতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব যদি সৰু সৰু যদি আপোনালোকে এটা মাটি সৰু কম মাটি আছে তেতিয়াহ'লে আপোনালোকে ঘৰখনতে এই ট্ৰেক্টৰখনৰ দ্বাৰা আপোনালোকে কৃষি যি ধৰক উইডাৰ বুলি কয় ন এখন এইখন উইডাৰ দি পেলাই আপোনালোকে যিকোনো খেতি কৰিবৰ কাৰণে সুবিধা হয় ইয়াৰ মূল্য কিমান হ'ব এখন আপোনাৰ মূল্য আছে এমআৰপি প্ৰাইচ 75000 তাৰপৰা ডিছকাউণ্ট হৈ যাব হয় ঠিক তেনেকে এখনৰ নিচিনা আৰু এখন আছে আমাৰ চাইডত এখন অকণমান ডাঙৰ হয় হয় পাৱাৰ টিলাৰ পাৱাৰ টিলাৰ এই তেল কিমান প্ৰয়োজন হয় এখন আপোনাৰ 800 গ্ৰাম তেলত আপোনাৰ এঘণ্টাতকৈ ওপৰ চলিব এঘণ্টাতকৈ ওপৰ চলিব ইয়াৰ সুবিধা কি কি সুবিধা আছে সুবিধা ইয়াত সুবিধা ইয়াত এখন 500 টকা গ'ল এখন পাৱাৰ টিলাৰ বহুত ফাষ্ট হয় আৰু আপোনাৰ গিয়াৰ সিস্টেম কৰি দিছে ইয়াত গিয়াৰ সিস্টেম কৰি দিছে আৰু মানে মানে কষ্ট নহ'বৰ কাৰণে ধৰক এইফালে আপোনাৰ ব্ৰেক গিয়াৰ চব আছে সকলোখিনি আৰু ইয়াৰ লগত ফাল দুখন দিব ফাল দুখন একাকেটা বদলিও লগাব পাৰে আৰু কিছুমানে এইখন কিনি পেলাই আপোনাৰ চিয়াৰেও লগালে মানে লগালিব পাৰে মানে আৰামত পাৰিব কিমান 60 কেজি 70 কেজি এজন মানুহে আৰামত আৰামত আৰু এখন আপোনাৰ এমআৰপি প্ৰাইচ হ'ল 1,20,000 টকা আৰু কম হৈ যাব তাৰপৰা ডিছকাউণ্ট আৰু আজি দাদাই আমাক সুন্দৰকৈ হণ্ডা হণ্ডা হয় হণ্ডা হয় হণ্ডা জেনেটো হয় 1000 HP হয়তো হয় আৰু ইয়াৰ মূল্য হৈ গ'ল 32,000 আৰু আপোনাৰ এই হণ্ডাটো মানে আপোনাৰ চব চব চলিব খালি আপোনাৰ এচি নচলে ঘৰৰ সকলোখিনি কাম কৰিব টিভি পা লাইটৰ পৰা পানীৰ পৰা ৱেৰিং যি যিয়ে নকৰে খালি এচিটো নচলে মানে এচিটো নচলিব আৰু সুন্দৰকৈ সজাই ৰাখিছে দাদাৰ দোকানখনত আপোনালোকে যদি গাড়ী সম্পৰ্কে কিবা বস্তু দৰকাৰ হয় দৰকাৰ হয় তেতিয়া বস্তু আপোনালোকে পাব আৰু এই কেইখন আৰু কিছু বস্তু আছে এইখন এইখন দেখা পাইছো যিহেতু এইখন কাঠ কটা বুলি কয় এইটো হয় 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 এখনৰ দাম কিমান এখনৰ দাম আপোনাৰ 32000 লৈকে আছে হয় হয় যদি আপোনালোকক লাগে তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰিব পাৰিব মই ডেচক্ৰিপশ্যনৰ দাদাৰ নম্বৰটো দি দিম আপোনালোকে কথা পাতি পেলাই আহিব আৰু আমাৰ চেনেলৰ তৰফৰ যদি আহে আপোনালোকক অকণমান ডিছকাউণ্ট পাব সেইটো দাদাই কৈছেই প্ৰথমতে আহিব আপোনালোকে যদি আপোনালোকে ভাবে আপোনালোকে জামুগুৰি বা চতিয়া জামুগুৰি চাৰিআলি লখিমপুৰৰ পৰা আহে তেতিয়াহ'লে ইটো ৰোডত আহিব লাগিব আৰু যদি আপোনালোকে তেজপুৰ ফালৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে ইটো ৰোডত আহিব লাগিব দেখুৱাইছোঁ
এখানে হাতের মুঠি ইমান সুন্দরক আপনাদের লোক একদম আরাম চলাব ইমান বেশি হেভি ওয়েট নয় যিকোনো মানুষ এখন চলাব যেমন মিনি রাইডার এখন আর ডরখানে যদি ভাবে আমার আমি কন্ট্রোল করবো সে ইমান হেভিও নয় আরাম কন্ট্রোল করে লে যাব আপনার যদি ভাবে আপনাদের সিট লগালে তলত আপনি সিট লগাই পেলে বহি পেলে ধুনকে আরাম চলাব আর তেলও বহুত কম খায় আর সুন্দরক আপনাদের এখন লই গই খেতি আপনার নামটো নুখুলিল দীপাঙ্কর হাজরিকা দীপাঙ্কর হাজরিকা হয় ইয়ারে হয় ইয়ারে হয় ঠিক আছে আজি যেহেতু আপনি আমাক বহুতখিনি তথ্য দিলে আপনার দোকানের সম্পর্কে আপনি কৃষি জড়িত যেখানে বস্তু রাখিলে বা আমার যদি ভাবে কি কিনা উপার্জন করবর কারণে রাজনীতি পেলায় যদি বিজনেস করব বিচার আরাম সুবিধা হব ঘর কারণে হব কিছু বস্তু আর একটা বিজনেস স্টার্ট করব সুন্দর তথ্য দাঙি আর বন্ধুসল আপনাদেরকে জানালে আমার মরমর দাদায় তথ্যখানি দাঙি যেহেতু চাই কেনকা লাগিল আপনাদের কমেন্ট বক্সত কমেন্ট করে জানাব আর দাদা মোট ডাক্তারখানার নম্বরটি দিয়ে আপনাদের জানাই যোগাযোগ করে জানিবলগা থাকলে আপনাদের সকলখিনি জানিব পারিব শেষত জয় আই অসম জয় আই অসম জয় আই অসম জয় আই অসম জয় আই অসম